হাই ফ্ৰেণ্ডছ, আজিৰ এই ভিডিঅ'টিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আপোনালোকে জানে যে এতিয়া উৎসৱৰ বতৰ, পূজা আহি আছে আৰু তাৰ কিছুদিন পিছত আকৌ দিৱালী আহি আছে আৰু এইখিনি সময় হৈছে আমাৰ বজাৰ কৰা, অৰ্থাৎ আমি যদি কওঁ শ্বপিং কৰিব আমি যাওঁ, কাপোৰ কানি বা ঘৰুৱা ডেকৰেশ্যনৰ সামগ্ৰী বা গিফ্টৰ আইটেম, এই গোটেইবিলাক আমি এইকেইদিনত বজাৰত ভিৰ কৰোঁ। অনলাইন যিবিলাক এপ আছে বা ৱেবছাইট আছে এইবিলাকত আমি গৈ চাওঁ কিনাৰ কাৰণে। গতিকে এইখিনি সময়ক এনেকৈ ক'ব পাৰি যে ফেষ্টিভ শ্বপিং টাইম। গতিকে আহকচোন আমি শ্বপিং কৰাৰ সময়ত কেনেকুৱা ধৰণৰ কথা মনত ৰাখিব লাগে এই সম্পৰ্কে কিছু কথা আলোচনা কৰোঁ। গতিকে ফ্ৰেণ্ডছ, আহক আজিৰ এই ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। ফ্ৰেণ্ডছ, প্ৰথমতে যদি আমি ক'ব খোজোঁ কোনো এটা বস্তু কিনাৰ আগত আমি বাজেটখন বনাই ল'ব লাগে। আপোনাৰ লগত যিমানেই টকা নাথাকক কিয়, যদিহে আপুনি ভাল ধৰণে বাজেটখন বনাই লয় আৰু লিষ্টখন যদি আপোনালোকে বনাই লয়, তেতিয়া ধুনীয়াকৈ আপোনালোকে গোটেইখিনি বজাৰ কৰিব পাৰে। কাৰণ কি হয়, যদি আমি লিষ্টখন নবনাওঁ কি বজাৰ কৰিম বা বাজেটখন নবনাওঁ, আমি পাহৰিও যাব পাৰোঁ। কিছুমান আইটেম আমাৰ সময়ত গৈ মনত নাথাকে। গতিকে আপোনালোকে বজাৰ কৰিব যোৱাৰ আগত লিষ্ট এখন বনাই ল'ব যে কি বজাৰ কৰিব। কাপোৰ যদি বজাৰ কৰে, সেই কাপোৰ কাৰ কাৰণে আপোনালোকে কিনিব বা কিবা গিফ্ট বা ঘৰুৱা ডেকৰেশ্যনৰ আইটেম যি বস্তু বজাৰ কৰে তাৰ এখন লিষ্ট বনাব। আৰু বাজেট বনোৱাটো এটা খুব ভাল লক্ষণ, কাৰণ আমি বজাৰত মানে যোৱাৰ আগত আমি যদি বাজেট এখন বনাই লওঁ, বজাৰত গৈ কি হয় বহুত ধৰণৰ বস্তু আমি দেখোঁ, সামগ্ৰী দেখোঁ আৰু আমি প্ৰলোভিত হওঁ। সেইকাৰণে যদি আমি বাজেটখন বনাই লওঁ, আমি গম পাম যে আমি এইটো বাজেটৰ ভিতৰত আমি বজাৰখিনি কৰিব লাগিব। গতিকে বাজেটখন বনোৱাটো অতিকেই প্ৰয়োজনীয়। গতিকে ভাবোঁ আপোনালোকে যেন বাজেটখন বনাই লয়। দ্বিতীয় কথাটো হ'ল যে প্ৰপাৰ ৰিচাৰ্চ এটা কৰিব লাগে। বিশেষকৈ এই পূজাৰ সময়ত বা উৎসৱৰ সময়ত যেতিয়া আমি বহুত বেছিকৈ বজাৰ কৰোঁ, তেতিয়াহ'লে আমি অলপ ৰিচাৰ্চ কৰি লোৱাটো উচিত। কাৰণ একেধৰণৰ বস্তু বেলেগ বেলেগ দোকানত বা বেলেগ বেলেগ ৱেবছাইটত বেলেগ বেলেগ দাম। ছেম বস্তুটো ছেম ব্ৰেণ্ডৰ কেতিয়াবা কোনোবা এখন দোকানত এটা বেলেগ দাম হয় বা অন্য এখন মলত যদি যায় তেতিয়াহ'লে তাত এটা বেলেগ দাম হয়, বা একেধৰণে অনলাইন শ্বপিং এপ বা ৱেবছাইটতো একে কথাই হয়। গতিকে যোৱাৰ আগত আপোনালোকে অলপ ৰিচাৰ্চ এটা কৰি চাব যে আপোনালোকে কি ব্ৰেণ্ডৰ কাপোৰ ল'ব বা কি আইটেম ল'ব, অনলাইনতনো সেইবিলাকৰ দাম কিমান হৈ আছে, এটা বেছিক আইডিয়া এটা আপোনালোকৰ হ'ব। আৰু যদিহে আপোনালোকে বজাৰত গৈ কিনে অফলাইনত বস্তুটো কিনে, তেতিয়াহ'লে আপোনালোকে নেগচিয়েট কৰিলে এটা মানে প্লাছ পইণ্ট হয়। গতিকে অলপ ৰিচাৰ্চটো কৰা দৰকাৰ, বা কাৰেণ্ট ট্ৰেণ্ড এটা কেনেকুৱা চলি আছে, কাপোৰ কানিৰে হওক বা কি ট্ৰেণ্ড বৰ্তমান সময়ত চলি আছে, সেই সম্পৰ্কেও অকণমান ৰিচাৰ্চ কৰিব লাগে। বা কিবা যদি বস্তু ল'ব বিচাৰিছে, কোনটো বস্তু বজাৰত আটাইতকৈ ভাল চলিছে বা ভেলু ফৰ মানি আইটেম কোনটো, এনেকুৱা ধৰণৰ ৰিচাৰ্চ এটা আপোনালোকে বজাৰখিনি কৰাৰ আগত এইটো ঘৰত কৰি যাব। তেতিয়াহ'লে আপোনালোকে ঠগ খোৱাৰ সম্ভাৱনা কম। ইয়াৰ পিছত আহিল যদি আপোনালোকে অনলাইনত বজাৰ কৰে, তেতিয়াহ'লে কি হয়, বহুত এপ আছে, ফ্লিপকাৰ্ট, এমাজন, মিন্ত্ৰা, এনেকুৱা বহুত ধৰণৰ এপ আছে। আৰু কিছুমান এপ বা কিছুমান ৱেবছাইট এনেকুৱা আছে যিবিলাকৰ আপোনালোকে নাম শুনা নাই আগতে। গতিকে সেনেকুৱা ধৰণৰ নাম নুশুনা বা যাক আপুনি ট্ৰাষ্ট কৰিব নোৱাৰে, সেনেকুৱা ৱেবছাইটত আপোনালোকে যদি বজাৰ কৰে অকণমান সাৱধান হ'ব। কাৰণ আপোনালোকৰ কষ্টৰ উপাৰ্জিত যিটো পইচা, সেইটো হয়তো মানে কোনোবা দুষ্কৃতিকাৰীৰ হাতত পৰি কিনে পইচাটো হেৰুৱাব লগাটো পৰিব পাৰে। গতিকে যিখিনি অথেণ্টিক চ'ৰ্চ হয় তাৰ পৰাহে আপোনালোকে অনলাইনৰ বজাৰ কৰিব। আৰু অনলাইনৰ বজাৰ কৰোঁতে কাপোৰেই হওক বা জোতা এনেকুৱা ধৰণৰ বস্তুৱেই হওক, আপোনালোকে এইটো নিশ্চিত কৰিব যাতে সেই কাপোৰখিনি যদি আপোনাৰ পচন্দ নালাগে বা জোখটো যদি নিমিলে, আপোনালোকে যাতে সেইটো ৰিটাৰ্ণ কৰিব পাৰে, তাৰ অপশ্যনটো যাতে থাকে। গতিকে এনেকুৱা ধৰণৰ অপশ্যন থকা ট্ৰাষ্টেড মানে চ'ৰ্চৰ পৰাহে আপোনালোকে অনলাইন শ্বপিং কৰিব। আৰু যদিহে আপোনালোকে অফলাইন কৰে, বিশেষভাৱে মই কওঁ যে কাপোৰ কানি এইবিলাক ক্ষেত্ৰত অফলাইনটো বেছি প্ৰিফাৰ কৰিব পাৰি। বেলেগ বস্তু সাধাৰণ হোম ডেকৰে হওক বা কিবা আইটেম আপোনালোকে ল'ব বিচাৰিছে, এইখিনি অনলাইনতো চলি যায়। কিন্তু বিশেষকৈ পিন্ধা কাপোৰ এইবিলাক মানে জোখটোৰ কাৰণে হওক বা পিন্ধি চাই কেনেকুৱা কমফৰ্ট লাগে, গোটেইটো বস্তুৰ কাৰণে অফলাইনটো বেছি মই প্ৰিফাৰ কৰোঁ, বোধহয় আপোনালোকেও কৰিব। গতিকে অনলাইনত আপুনি দাম চামখিনি চাব পাৰে। আপুনি অফলাইনত গৈ যেতিয়া আপোনালোকে অফলাইনত গৈ বস্তুটো কিনে, কিছুমান কথাত আপোনালোকে মন দিব যে আপোনালোকৰ ঘৰৰ ওচৰৰ কিছুমান দোকান থাকে, সেই দোকানবিলাকতো আপোনালোকে দেখিব যে কিছুমান মলত সেই একেইখিনি কাপোৰে বহুত বেছি দাম অভাৰ প্ৰাইচ কৰি লগোৱা থাকে। সেনেকুৱা ধৰণৰ বস্তু হয়তো আপোনালোকে ঘৰৰ ওচৰৰ মানে কাপোৰৰ দোকানখনতে বা জোতাৰ দোকানখনতে হয়তো তাতকৈ কম দামত সেই একেটা বস্তুৱে পোৱা যায়। গতিকে এই বস্তুবিলাক আপোনালোকে ইগনোৰ নকৰিব। বা ধৰক হেণ্ডলুম প্ৰডাক্টেই হওক,
হেণ্ডিক্ৰাফ্ট প্ৰডাক্টেই হওক যদি আপোনালোকে ল'ব বিচাৰিছে এইবিলাক ডাইৰেক্ট মলত গৈ নিকিনি বা তেনেকুৱা দোকানত গৈ নিকিনি আপোনালোকৰ ঘৰৰ ওচৰতে যদি কোনোবাই এনেকুৱা কাম কৰি আছে বিক্ৰী কৰি আছে এনেকুৱা কোনো শিল্পী কাৰিকৰ আছে তাৰ পৰাও যদি আপোনালোকে ল'ব পাৰে এইখিনিটো আপোনালোকে অগ্ৰাধিকাৰ দিব পাৰে আপোনালোকে যদি অফলাইন বা মানে দোকানত গৈ বা মলত গৈ যদি কাপোৰ বা এনেকুৱা বজাৰ কৰিব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে এইকেইটা কথাত ধ্যান দিব যে কোৱালিটিটো যি কাপোৰ আপোনালোকে লয় বা যি জোতা চেণ্ডেল এইবিলাক যদি আপোনালোকে লয় তাত আপোনালোকে চাব যে অথেণ্টিক হলমাৰ্ক তাত আছে নে নাই বা কাপোৰটোৰ মেটেৰিয়েলটো কি হয় এইটো ৱাশেবল কেনেকুৱা হয় মানে হেণ্ড ৱাছ হয় নে মেচিন ৱাছ হয় মানে নে ড্ৰাই ক্লিন কৰিব লাগে এই বস্তুখিনি গোটেইখিনি আপোনালোকে সুধি ল'ব বা তাৰ লেবেলবিলাক ভালকৈ চাই ল'ব আৰু কাপোৰটো বা জোতাযোৰ বা এনেকুৱা যিকোনো সামগ্ৰী কিনাৰ আগত আপোনালোকে তন্নতন্নকৈ বস্তুটো পৰীক্ষা কৰিব কাৰণ কি হয় বৰ্তমান যিটো ফেষ্টিভ ছিজন হয় বহুত বেছি কাষ্টমাৰ আহে আৰু কিছুমান বেয়া প্ৰডাক্টও তাৰ মাজত গুচি যায় মানে বাকি সময়ত ইমান মানে কাষ্টমাৰ নাথাকে গতিকে সেইখিনি সময়ত হয়তো আপোনালোকে ভালকৈ চোৱাৰ সময় থাকে কিন্তু যেতিয়া বহুত ভিৰ হ'ব এই ভিৰৰ মাজত আপোনালোকে এই চেক কৰাৰ সুবিধা হয়তো নাপাবও পাৰে গতিকে আপোনালোকে এই কথাটো ধ্যান দিব যাতে প্ৰপাৰলি চেক কৰিহে যাতে আপোনালোকে লয় কাৰণ মোৰ ক্ষেত্ৰত এনেকুৱা এটা হৈছিলে যে কিছুদিন পূৰ্বে মই মানে বাচনৰ সামগ্ৰী অলপ কিনিলোঁ মানে ইমান ভালকৈ চেক কৰাৰ সময় নহ'ল কিন্তু ঘৰত আহি দেখিলোঁ যে বস্তু দুই এটা ডেমেজ হৈ আছে গতিকে আপোনালোকৰ ক্ষেত্ৰতো এনেকুৱা হ'ব পাৰে মোৰ ক্ষেত্ৰত মানে মোৰ এইটো ভাল আছিল যে মই এইটো দেখাই কিনে পুনৰ নতুন এটা প্ৰডাক্ট লৈ আনিব পাৰিলোঁ কিন্তু সকলো মলত বা সকলো দোকানত এইটো সুবিধা হয়তো নাথাকিবও পাৰে গতিকে প্ৰথমতে আপোনালোকে প্ৰতিটো বস্তু ভালধৰণে চেক কৰিব বিশেষকৈ কাপোৰৰ ক্ষেত্ৰত জিপ বুটাম এইবিলাক কেতিয়াবা মানে বেয়া হৈ থাকে জিপডাল হয়তো বেয়া হৈ থাকিব আৰু কেতিয়াবা ফাটা থাকে গতিকে এই বস্তুখিনি আপোনালোকে ভালধৰণে চাই ল'ব তাৰ ৱাৰেণ্টি কি ধৰণৰ ৰিপ্লেচমেণ্টৰ সুবিধা আছে গোটেইখিনি আপোনালোকে সুধি ল'ব যদি আপোনালোকে অফলাইনত দোকানত গৈ বজাৰ কৰে এইখিনিতে আন এটা পইণ্ট আপোনালোকক ক'ব খোজোঁ যে টাইমিং ইজ দ্য কি আপোনালোকে যেতিয়া বজাৰ কৰিব যাব কোনটো সময়ত বজাৰ কৰিবলৈ যায় সেইটো মেটাৰ কৰে কাৰণ আপোনালোকে নিশ্চয় জানে যে অনলাইনতে হওক বা অফলাইনতে হওক ফেষ্টিভ ছিজনত বহুত ডিছকাউণ্ট আহে বহুত অফাৰ আহে আপোনালোকে এই বস্তুখিনি বজাৰ কৰিবলৈ যোৱাৰ আগত মন দিব যে কিবা মলত অফাৰ চলি আছে নেকি বা আপোনাৰ লগত কিবা কেছবেক পইণ্ট আগতে ৰিডিম কৰিবলগীয়া পইণ্ট কিবা আপোনাৰ আছে নেকি লয়্যালিটি পইণ্ট কিবা আপোনাৰ লগত আছে নেকি বা আমি মলবিলাকত সাধাৰণতে বজাৰ কৰিলে আমি ডিছকাউণ্ট কুপন পাওঁ সেই কুপনবিলাক আপোনাৰ কামত আহিব নেকি এনেকুৱা ধৰণৰ কথাবিলাক আপোনালোকে চাই ল'ব আৰু প্ৰপাৰ টাইম যোনটো সময়ত আপোনালোকে এনেকুৱা অফাৰ পায় সেই সময়খিনিত যাব আৰু সেই সময়খিনি স্পেচিয়েলি ফেষ্টিভ ছিজনেই হয় ফেষ্টিভ ছিজনত মেক্সিমাম মলত আপোনালোকে এই অফাৰসমূহ পাব গতিকে আপোনালোকে মন দিব যাতে এই সুবিধাসমূহ আপোনালোকে যাতে লাভ কৰিব পাৰে উদাহৰণস্বৰূপে আজিকালি বহুত বৰ্তমান সময়ত যিটো ফেষ্টিভ ছিজন চলি আছে গুৱাহাটীয়ে হওক বা অন্যান্য চিটিৰ যিবিলাক মল আছে বহুত অফাৰ দি আছে যেনে আপোনালোকে যদি মানে 2000 টকাৰ বজাৰ কৰে 1000 টকাৰ কাপোৰ আপোনালোকে হয়তো ফ্ৰী পাব বা ফুটৱেৰ এনেকুৱা বস্তু ফ্ৰী পাব বা আপোনালোকে যদি 4000 টকাৰ বজাৰ কৰে তেতিয়াহ'লে আৰু 100 বা 200 টকা দিলে আপোনালোকে হয়তো ধুনীয়া ডিনাৰ ছেট এটা পাব পাৰে বা বেডশ্বীট ছেট এটা আপোনালোকে পাব পাৰে বা ইলেক্ট্ৰিক কেটলি এটা পাব পাৰে এইবিলাক কিন্তু ভাল অফাৰ হয় কাৰণ এখন ঘৰত ডিনাৰ ছেট এটা লাগেই বা এটা ইলেক্ট্ৰিক কেটলি এটাৰ প্ৰয়োজন হয় এনে হেতু কিনাতকৈ যিটোৰ দাম 3000 4000 টকা গতিকে আপোনালোকে যদি সেই বস্তুটো 200 টকা দি পায় তেতিয়াহ'লে লোৱাতনো কি আপত্তি গতিকে এইবিলাক কথা আপোনালোকে বজাৰ কৰাৰ আগত মন দিব যদি আপোনালোকৰ এনেকুৱা কিবা বস্তু আইটেম মানে ল'ব লগা থাকে হঠাৎ কিনি নল'ব আপোনালোকে এনেকুৱা ফেষ্টিভ ছিজনলৈ কিছুদিন অপেক্ষা কৰক কাৰণ এনেকুৱা সময়ত বহুত অফাৰ আহে আৰু এই অফাৰখিনি আপোনালোকে গ্ৰহণ কৰিব পাৰিলে বহুত টকাৰ সেভ কৰিব পৰা যায় আৰু ইয়াৰ উপৰিও এই ক্ষেত্ৰত যদি অনলাইনৰ কথা ক'ব যাওঁ আপোনালোকে জানে যে এমাজন বিগ ফেষ্টিভ সেল এমাজনত পোৱা যায় বা বিগ বিলিয়ন ডে যোৱা কালি মানে ফ্লিপকাৰ্টত আৰম্ভ হৈছে বহুত মোবাইলে হওক বা ইলেক্ট্ৰনিক্স প্ৰডাক্ট হোম ডেকৰৰ আইটেম কাপোৰ এনেকুৱা বিভিন্ন আইটেম বহুত ডিছকাউণ্টত মানে দিয়া হয় গতিকে এই যিখিনি সময় এই সময়খিনিত যদি আপোনালোকে প্ল্যান কৰি ধুনীয়াকৈ নিজৰ প্ৰয়োজনীয় বস্তুখিনি এই সময়খিনিত লোৱাৰ কাৰণে যদি প্ল্যান কৰে মই ভাবোঁ যে বহুত টকা আপোনালোকৰ ৰাহি হ'ব আৰু কম কষ্টত বা কম খৰচত আপোনালোকে আপোনালোকৰ প্ৰয়োজনীয় গোটেইখিনি বস্তু অনলাইনতে হওক বা অফলাইনতে হওক কিনিব পাৰিব গতিকে এটা প্ৰপাৰ প্লেনিঙত আপোনালোকে কামখিনি কৰিব হঠাৎ এনে বজাৰ কৰিবলৈ ওলাই যাওঁ বুলি থাকে ওলাই যোৱাতকৈ ঘৰত মানে এদিন আগত আপোনালোকে অকণমান যদি এই বস্তুখিনিৰ ওপৰত
চাই বা যিবিলাক মলৰ ছ'চিয়েল মিডিয়া পেজ আছে তাতো আপোনালোকে গম পাব কি কি অফাৰ চলি আছে বা অনলাইন এপবিলাকতো আপোনালোকে গমেই পায় কি কি চলি আছে গতিকে এনেকুৱা ধৰণৰ বস্তুখিনি অলপ মন দিব বজাৰ কৰিবলৈ যোৱাৰ আগত আৰু শেষত কওঁ যে যথেষ্ট ভিৰ হয় এই সময়ত আমিও বহুত কাপোৰ কানি বজাৰ কৰোঁ গতিকে পৰিৱেশ যাতে বিনষ্ট নহয় গতিকে আপোনালোকে যাতে প্লাষ্টিকৰ মোনা এখন মলখনৰ পৰা লোৱাতকৈ ঘৰৰ পৰাই যদি মোনা এখন লৈ যায় তেতিয়াহ'লে পৰিৱেশতো বেয়া প্ৰভাৱ নপৰে লগতে আৰু এটা কথা ক'ব খুজিছোঁ যে গিফ্ট দিয়া হয় এইখিনি সময়ত আমি বহুতক গিফ্ট দিওঁ গতিকে গিফ্ট দিয়াৰ ক্ষেত্ৰতো আপোনালোকে মন কৰিব যে যাক আপোনালোকে কাপোৰ বা কিবা এটা বস্তু গিফ্ট দিব খুজিছে সেই বস্তুটো তেওঁৰ কাৰণে কিমান প্ৰয়োজনীয় তেওঁৰ কাৰণে যিটো বস্তু প্ৰয়োজনীয় সেইটো বস্তুৱে তেওঁ সেই মানুহজনক বা সেই ব্যক্তিজনক আপোনালোকে দিবৰ কাৰণে চেষ্টা কৰিব কাৰণ অপ্ৰয়োজনীয় বস্তু এটা দি লাভ নাই আৰু কিছু ক্ষেত্ৰত আজিকালি বহুত সুবিধা আছে আমি এমাজনৰ গিফ্ট কাৰ্ডো দিব পাৰোঁ কাৰণ আমি ধৰক যাক আমি গিফ্ট এটা দিম আমি নাজানো তেওঁৰ কেনেকুৱা ধৰণৰ বস্তু লাগে বা তেওঁৰ শৰীৰ যদি কাপোৰে হয় কি কাপোৰৰ জোখ দিম এইবিলাক অসুবিধা হোৱাতকৈ আমি যদি এমাজন গিফ্ট ভাউচাৰ এখন দি দিওঁ তেতিয়াহ'লে কি হ'ল সেই এমাউণ্টটোত তেওঁ নিজৰ পচন্দ মতে যি লাগে লৈ ল'ব পাৰিব ঠিক এনেকুৱা ধৰণৰ কাষ্টমাইজ গিফ্ট কিছুমান দিব পাৰি আৰু যদি আপোনালোকে এনেকৈ নিদি ডাইৰেক্ট গিফ্ট দিয়ে গিফ্টটোতো যি হওক আপোনালোকে নিজে ভাবি কিনে তেখেতৰ কাৰণে দিবই গতিকে গিফ্টটো ধুনীয়াকৈ ৰেপ কৰি কিনেও আপোনালোকে ধুনীয়া প্ৰেজেণ্টেবল লুক এটাত আপোনালোকে দিব পাৰে গতিকে এনেকুৱা সৰু কিছুমান কথা বৰ্তমান যিহেতু ফেষ্টিভ ছিজন চলি আছে উৎসৱসমূহ আহি আছে গতিকে এই সম্পৰ্কে আজিৰ এই ভিডিঅ'টোত আমি কিছু কথা আলোচনা কৰিলোঁ ফ্ৰেণ্ডছ আশা কৰিলোঁ আপোনালোকে আজিৰ এই ভিডিঅ'টো চাই ভাল পালে ময়ো আশা কৰিছোঁ আপোনালোকে ধুনীয়াকৈ এই ফেষ্টিভ ছিজনটো পালন কৰক আপোনালোকক শাৰদীয় দুৰ্গা পূজাৰ আগতীয়াকৈ শুভেচ্ছা জনালোঁ যাতে আপোনালোকে ধুনীয়াকৈ বজাৰ চজাৰ কৰি পূজাটো ধুনীয়াকৈ উপভোগ কৰিব যাতে পাৰে এইটো আশা কৰিয়ে আজিৰ এই ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ আমাৰ এই ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে আপোনালোকক বহুত ধন্যবাদ